Hello friends, কেতিয়াবা সকলোৱে ভাত খাই উঠাৰ পিছতো ভাত ৰৈ যায় নহয় জানো কিন্তু ৰৈ যোৱা ভাতৰ আজি এটা নতুন ৰেচিপি মই আপোনালোকৰ লগত শেয়াৰ কৰো আৰু মোৰো অলপ ভাত ৰৈ গৈছিলে তো ভাবিলো ৰেচিপিটো আপোনালোকক বনাইও দেখুৱাও আৰু মই লগতে খাওঁ তাৰ কাৰণে ললো অকমান ৰৈ যোৱা ভাত আৰু লগতে ললো 3টা আলু এটা ব্ৰেড আৰু লগত ললো এটা পিয়াজ দুটা জলকীয়া টুকুৰা আদা আৰু অকমান ধনিয়া আৰু অকমান বেসন আৰু এটা কুকাৰত আলুখিনি বইল দি দিলো তো এটা দেখুৱাইছো নেক্সট স্টেপটো কি কৰিব লাগিব তো প্ৰথমে পিয়াজটো চপ কৰি ললো লগত চপ কৰি ললো আদা লগত দুটা জলকীয়া লৈছিলো হেকিটাও কাটি ললো লগত ধনিয়াখিনি কুটি ললো আৰু এতিয়া মিক্সিত দি দিলো দুখন ব্ৰেড মই গোটে ব্ৰেডটো দেখুৱাইছিলো কিন্তু দুখনে ব্ৰেড লাগিব আমাক আৰু ব্ৰেডখিনি মই মিক্সাৰত গ্ৰাইন্ড কৰি ললো আৰু এয়া আমাৰ ব্ৰেড ক্ৰাম্বছ ৰেডি হৈ গল আৰু এতিয়া এটা বাউলত মই প্ৰথমে ৰৈ যোৱা ভাতখিনি দি দিলো তাৰ পিছত যিখিনি আলু মই বইল কৰি লৈছিলো হে আলু কেটুকুৰমান ইয়াত ঢালি দিলো আৰু আলুটো আপোনালোকে নিজৰ জুখমতে দিব মই 3টা বইল দিছিলো কিন্তু মই তাৰ পৰা এটাহে দিছো গতিকে এতিয়া তাৰ লগত যিখিনি ব্ৰেড ক্ৰাম্বছ আমি তৈয়াৰ কৰিছিলো হে ব্ৰেড ক্ৰাম্বছখিনি দি দিলো তাৰ পিছত ব্ৰেড ক্ৰাম্বছখিনি দিয়াৰ পিছত এতিয়া মই যিখিনি অলপমান বেসন লৈছিলো হে বেসনখিনি দি দিলো আৰু বেসনখিনি দিয়াৰ পিছত এতিয়া মই কাটি থোৱা পিয়াজখিনি দিলো লগত দিলো কাটি থোৱা জলকীয়াখিনি আৰু তাৰ পিছত দিলো আদা কেটুকুৰ যিখিনি কাটি থৈছিলো আৰু লগতে দি দিলো ধনিয়া আৰু এতিয়া গুটেইখিনি দি ইয়াত আপোনালোকে পানী নিমিলাব যিটো ভাত আলু আৰু এই গুটে বস্তুখিনি যিটো মিশ্ৰণ হেতু আপোনালোকে শুকানে খানিব অকমান শুকান হ'ব বস্তুটো কিন্তু শুকানে মিহি কৰি খানিবলৈ চেষ্টা কৰিব এটা লগত দিলো অকমান হালধি আৰু জুক অনুপাতে অকমান নিমখ আৰু গুটেইখিনি দি এতিয়া আপোনালোকে হাতেৰে খুব ধুনিয়াকে যিমান পাৰে মিহি কৰি খানিবলৈ চেষ্টা কৰিব আমি যেনেকৈ আটা মাৰো ৰুটিৰ কাৰণে ঠিক তেনে ধৰণে আপোনালোকে এটা ডো তৈয়াৰ কৰি ল'ব আৰু ডোটো তৈয়াৰ কৰাৰ পিছত আপোনালোকে এনে ধৰণে টিক্কিৰ নিচিনা আলু টিক্কিৰ নিচিনাকে এনেকে গোল কৰি বনাই ল'ব শেপ আপোনালোকে নিজে দি ল'ব পাৰে মই এনেকুৱা ধৰণে বনাইছো আৰু যিখিনি ব্ৰেড ক্ৰাম্বছ মই তৈয়াৰ কৰিছিলো তাৰ পৰা অলপমান ব্ৰেড ক্ৰাম্বছ মই থৈ দিছিলো আৰু সেই ব্ৰেড ক্ৰাম্বছখিনিত এনে ধৰণে সেই টিক্কি কিটা আপোনালোকে লেটিয়াই ল'ব তেতিয়া তেলত ফ্ৰাই কৰোঁতে অলপ ক্ৰিস্পিও হ'ব আৰু টিক্কি কিটা তেলো নুখুমাই গতিকে মই এনে ধৰণে লেটিয়াই ললো আপোনালোকে দেখিছে মই এনে ধৰণে লেটিয়াই ললো যেহেতু ব্ৰেড ক্ৰাম্বছ বহুত বেছি নালাগে অলপমান হলেই হ'ল আৰু এতিয়া মই গেছত কেৰাহী বহাই দিলো তাত দিলো ৰিফাইন অইল মই ৰিফাইন অইল ব্যৱহাৰ কৰিছো আৰু আপোনালোকে মিঠা তেলতো বনাব পাৰে হেতু নিজৰ চইচ আপোনালোকে কি তেলত খাই ভাল পায় আৰু এতিয়া মই টিক্কি কিটা এটা এটাকে বহাই দিলো প্ৰথমে এটা বহাই পেলাই তেলটো এনে ধৰণে টিক্কিটোৰ ওপৰত দি থাকিব তেতিয়া দেখিব টিক্কিটো অকমান ৰঙাৰ নিচিনা হৈ আহিছে তেতিয়া আপোনালোকে আনটো টিক্কি বহাই দিব আৰু এটো লুটিয়াই দিব বেছি থেপাথেপিকে নবহাব টিক্কি কিটা ভাঙি যোৱাৰ চান্স থাকে তেলত আপোনালোকে দুটা বা 3টা ইমানখিনি পৰিমাণৰে বনাব এসাক মোৰ টিক্কি ৰেডি হৈ গল লগত সস লৈ আপোনালোকে পৰিবেশন কৰক আৰু টেষ্ট কৰক এতিয়া মই খাই চাওঁ কেনেকুৱা হৈছে খাবলৈ ভাল হৈছে তো আপোনালোকে ট্ৰাই কৰিব বাই বাই